এটা কচুখিনি দি দিছে ও হয় পেটৰ ভিতৰত যে থাকে নাৰি Hey guys, good morning. কি খবৰ সকলো ভালে আছে আশা কৰো মই তেনে গৈ আৰু আজিৰ ব্লগটো আৰম্ভ কৰিছো আজি হৈছে 25 জানুৱাৰী ভিডিঅটো কেতিয়া পাব নাজানো বাৰু এতিয়া 10টালৈকে 15 মিনিট আছে আৰু মই গা পা ধুই আহিলোঁ আজি অকণমান দেৰি হ'ল বাৰু মোৰ মানে গা পা ধুই আজৰি হৈ অহালৈকে কিন্তু এতিয়ালৈকে মই বাৰু একো নোখোৱাকৈ থকা নাই কিবা এটা খালোঁ বাদাম খালোঁ মই একেবাৰে উঠিয়ে ভিডিঅ' আৰম্ভ কৰিম ভাবিছিলোঁ কৰা নহ'ল আৰু এতিয়া যাওঁ পাকঘৰলৈ কিবা এটা খাব লাগিব ভাবিছোঁ ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰি লওঁ আৰু দিনটো কি কৰোঁ কি নকৰোঁ দেখাই থাকিবলৈ চেষ্টা কৰিম বহুদিন এনেকৈ ব্লগ দিয়া মানে অকণ বেগ পৰি পৰি যোৱা হৈছে যিহেতুকে এতিয়া আকৌ আগৰ নিচিনা কৰিম ভাবিছোঁ ব্লগ তেন্তে আজিৰ দিনটো আৰম্ভ কৰোঁ লগতে ব্লগটো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল পাকঘৰলৈ আহিলোঁ আৰু মই অলপ আগতে ৰেডি কৰি থৈ গৈছিলোঁ এইখিনি ইয়াত আছে বেচন আৰু পিঁয়াজ মিহিকৈ কাটি লোৱা লগতে দিছোঁ মই নিমখ আৰু ইয়াৰে মই ব্ৰেকফাষ্টটো কৰিম এতিয়া ৰুটি নাখাওঁ সেইকাৰণে আজি ভাবিছোঁ এইটোকে খাওঁ লগতে আপোনালোককো দেখাওঁ অকণমান সময় ফেটি থৈ গ'লে ধুনীয়াকৈ বেচনটো কোমলি যায় সেইকাৰণে বেছি ভাল হয় কিন্তু এতিয়া মোৰ বস্তুটো বনোৱাৰ পিছত কেনেকুৱা হ'ব সেইটোহে নাজানো কাৰণ তাৱাখন অকণমান বেয়া হৈছে ইয়াতে নতুন এখন ল'মহে আৰু লাগি লাগি যায় বস্তুবোৰ তথাপিও কৰোঁ বাৰু দেখাই আছোঁ চাই থাকক এইখিনি মই আৰু অকণমান পানী দি খুব ধুনীয়াকৈ এটা ঘোল টাইপ বনাই লৈছোঁ বেছি ডাঠো নহয় বেছি পনীয়াও নহয় আৰু এইখিনি লৈছোঁ খিচমিচ ইয়াৰে মই এটা চাটনি টাইপ বনাই ল'ম ইয়াৰ লগত খাবৰ কাৰণে কাৰণ খিচমিচো খোৱাটো বিশেষ প্ৰয়োজন হয় কিবা এটা বুদ্ধি কৰি খাব লাগে বস্তুবোৰ হয়নে নহয় এইখন গৰম হৈ আছে এতিয়া অকণমান সময় তিয়াই ৰাখোঁ মোৰ তেলখিনি দিয়াৰ পিছতে মনত পৰিছে মই ইচ্ছা কৰিলে অকণমান ঘিয়ে দি ল'ব পাৰিলোহেঁতেন তেলতকৈ ঘি খোৱা বেছি ভাল সেইকাৰণে মোৰ যে এই যোগাৰটো ওপৰত যে মই হেতাবোৰ যে ওলমাই থওঁ সেইটো লাহেকৈ এৰুৱাব লাগিব কাৰণ মই বাচনৰ ষ্টেণ্ডটো আনিলোঁ লগোৱা হোৱা নাই আজি চাগে লগোৱা হ'ব বস্তুবোৰ প্ৰয়োজন কাৰণে লোৱা হয় কিন্তু যিবোৰ বস্তু নিজে কৰি লওঁ সেইবোৰ বস্তু আঁতৰাব লাগিলেও মনটো অকণ বেয়াও লাগে সেইটো মই কিবা এটা কৰি ৰাখিম বাৰু পেলাই নিদিওঁ সেইটো আপোনালোকক দেখাম কি কৰোঁ মোৰ পেনখন বেয়া হৈছে অলপ কিবা হয় লাগি ধৰিব নে কি হ'ব নাজানো তথাপিও হৈছোঁ ইয়াতে ইচকো হম থোৰি দেৰি কে লিয়ে ঢাককে ৰখ দেংগে পুৰা লাগি ধৰিছে এটা কাম কৰোঁ মই কেৰাহীখনকে পাতি লওঁ নতুন এখন ল'ব লাগিব এটা কথা সোধোঁ দেই আপোনালোকক এইটো হৈছে পাস্তা মই আগতে ইমান পাস্তা খোৱা নাই বাৰু কেতিয়াবা মই আটা দি নিজে বনাই খাইছিলোঁ কিন্তু মাজতে খুব মন গ'ল তিনিচুকীয়া থাকোঁতে ইয়াৰে লৈ আহিলোঁ হোৱাইট চচ যিটো পাস্তা হয় সেইটো বনাই খাইছিলোঁ খাই বহুত ভাল লাগিলে কিন্তু ৰেচিপি দিবলৈতো মোৰ টাইমটো তাত অকণমান খেলিমেলি হয় আপোনালোকক কওঁৱেই মই ভাবিছোঁ আপোনালোকে যদি বিচাৰে ইয়াতো বনাওঁ লগতে আপোনালোককো দেখাওঁ হোৱাইট চচ পাস্তা খাবলৈ কিন্তু ভাল লাগিছিল মোৰ আৰু বনোৱাৰ আগতে কৈ থওঁ এইবোৰ বৰ বেছি খোৱা ভাল নহয় বাৰু কিন্তু কেতিয়াবা চলি যায় একো নহয় ভৰিয়া মোৰ ইয়াতে লাগি ধৰা নাই অকণ হৈ গ'ল মই দুখনেই খাম দুখনেই আচলতে কি হয় এনেকুৱা সময়ত একেলগতে বেছিকৈ মানে পেটটো ভৰাই খাব নালাগে কম কমকৈ খাব লাগে ঘনাই খাব লাগে নহ'লে পেটটো বহুত অশান্তি লাগি থাকে সেইকাৰণে এইটো সৰু চাইজ হয় এনেকুৱা দুখন খাম আৰু অলপ থাকিব দেৰিকৈ আকৌ খাম ৰাক্ষ হৈ গৈছোঁ মই আজিকালি খুব খাওঁ আৰু এইটোৱে সুবিধা খাই খাই শকত হ'বলৈ পিছততো আকৌ কিনাবই লাগিব অকণমান ঠাণ্ডা লাগিলে গাটো ধুই আহোঁতে গৰম গৰম লাগি থাকে সেইকাৰণে চুৱেটাৰ পিন্ধা নাছিলোঁ এতিয়া আকৌ চুৱেটাৰ পিন্ধি আহিলোঁ সেইখন হৈ গ'ল আৰু এতিয়া মই খিচমিচখিনি চাটনি বনাই ল'ম নামপাত্ৰ মিঠাতেল দি দিছোঁ আৰু ইয়াতে মই দিম অকণমান সৰিয়হ সৰিয়হখিনি চিটি দিব এতিয়া সৰিয়হ দিলোঁ আৰু তাতে দিলোঁ অকণমান পিঁয়াজ কুটিছে প্ৰায় ঢাকনাখন লগাই দিছিলোঁ
পিঁয়াজ আসলে নিদিলেও হয়ে যায়, কিন্তু মানে বেসনের অল্প দিছিল, অকান রয়ে গেছিল সেইখিনিকে মানে ইয়াতে দিয়ে দিলো। আর এতিয়া ইয়াত মানে কিসমিসখি দি দিম, অকান নিমখ, অকান হালধি, আর দিম অল্প চেনি, মিঠা মিঠা চাটনি। চেনি নিমখতকে মানে অকান বেশিকে দিছিল আর। আর দিম অল্প পানি, এতিয়া অকণমান সময় ভাজি ভাজি পানীটো শুকাই আহিলে এইখিনি হৈ যাব। এয়া হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। ৰন্ধা হৈ গ'ল, কিন্তু খাবলৈ বাকী আছে। এতিয়া ষ্টেণ্ডটো লগাব, দাদাজন আহিলে লগাই দিব, তাৰপিছত খাম। এতিয়া খাই লওঁ বেচনৰ চিলা আৰু কিচমিচৰ চাটনি, মিঠা চাটনি। বহুতে মোক এডালৰ দাম সুধি আছিলে, এডালৰ 2300 আছিলে চাগে, কিন্তু মই 100 টকা এটা কমাই দিছিলোঁ, 2200 দি আনিছিলোঁ। তিতা কাপোৰে মহাৰিব লাগিব, তাৰপিছত বাচন থ'ব পাৰিব, মানে পাৰিম। আৰু এতিয়া মোৰ অকণমান ভিডিঅ' এডিটিঙৰ কাম আছে, মই সেইখিনিত লাগো বাহিৰতে মানে ৰ'দত বহি বহি। আৰু তাৰপিছত পুনৰ লগ পাই আছোঁ, দুপৰীয়া কি ৰান্ধো দেখাবলৈ চেষ্টা কৰিম, কিবাটো হেল্ডি ৰান্ধিম। ঠিক আছে, চাই থাকক ভিডিঅ'টো। এবাৰ আহি গ'লোঁ পিছফালে কমলা খাবলৈ, আৰু মূৰটো ধুবলৈ আছিলে, যিহেতুকে ৰাতিপুৱা গা ধোৱাৰ সময়ত বহুত বেছি ঠাণ্ডা লাগে, সেইকাৰণে মই সেইখিনি সময়ত মূৰটো নুধুওঁ, অকণমান দেৰিকৈ ধুওঁ ৰ'দটো ওলোৱা সময়ত। এতিয়া মূৰটোও ধুই আহিলোঁ, পিছফালে যিহেতুকে ৰ'দ পৰি আছে ইয়াতে বহিছোঁ, মূৰটো শুকাওক আৰু ইফালে টেঙা কমলাখিনিও খাই লওঁ। তাৰপিছত ভাত ৰান্ধিব লাগিব, ভাত ৰন্ধা মানে ভাতটো মায়ে ৰান্ধিব চাগে, কিন্তু মই মোৰ কাৰণে ৰান্ধিম কিবা বেলেগ হেল্ডি হেল্ডি খানা। দুইটাই খাইছোঁ কমলা, দুইজনী বাহিৰৰ পৰা আহিলোঁ, চুলিও শুকালে। আৰু এতিয়া এইয়া উলিয়াই লৈছোঁ ভেদাইলতা, নৰসিংহ আৰু এনেকৈ কিবা আছে, এইটো শুকলতি পাৰ্বতী কি কয় মই ভালকৈ নাজানো, কিন্তু বৰ্তমান মই এইটো নাখাওঁ, ইয়াৰ বিষয়ে ভালকৈ নাজানো যিহেতুকে। মই নৰসিংহ পাত আৰু ভেদাইলতা মাগুৰ মাছৰ লগত ৰান্ধিম। প্ৰথমতে এই পাতখিনি ধুনীয়াকৈ চাফা কৰি লৈছোঁ আৰু ধুই লৈছোঁ। এতিয়া মিক্সি জাৰত পাতখিনি দি লৈ ইয়াৰ লগতে দিছোঁ কেইফুটামান আদা আৰু নহৰু, অকণমান জালুক দুটামান দি দিছোঁ আৰু অলপ পানী দি খুব ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। এয়া মোৰ এইখিনি পিচি লোৱা হৈ গৈছে আৰু উলিয়াই লৈছোঁ, বাকীখিনি যোগাৰ কৰোঁ। মোৰ এতিয়া পাতবোৰ পিচি লোৱা হৈ গ'ল আৰু ঘৰ মে আই হে মেহমান, ইয়ে আমাৰ মেহমান সংগীতা, ভণ্টি হয় কিন্তু সম্বন্ধত মাহী হয়। এতিয়া মাহী সেইকাৰণে মানে এতিয়া সমনীয়া যেতিয়া অকণমান সৰু মুঠকৈ, সেইকাৰণে সংগীতা বুলিয়ে কওঁ। এতিয়া দুজনে চাহ খাম, মায়েও খাবহি বাৰু, নিমকি খোলা খাওঁ, চাই পিঁও ফিৰ মিল ৰহে হে হম। চাহ হৈছে মাগুৰ মাছ, প্ৰথমতে মই মাছটো ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ, আৰু তাৰপিছত ভেদাইলতা, নৰসিংহ, তাতে নহৰু দিছিলোঁ দেখাইছোঁৱে, সেইখিনি দি ৰান্ধিম। চাওকচোন এইবোৰ হৈছে হেল্ডি খানা, কিন্তু নৰসিংহ পাত, ভেদাইলতা এইবোৰ খালে আমাৰ নাড়ীৰ কাৰণেও। এতিয়া প্ৰথমতে তেল গৰম কৰি মাছখিনি ফ্ৰাই কৰি লৈছোঁ, বেছি নহয় এটা মাগুৰ মাছ সৰু সৰু টুকুৰা কৰি লৈছোঁ এনেদৰে, আৰু এইখিনি ভালকৈ ভাজি লৈ উঠাই লৈছোঁ। আৰু সেই একেখিনি তেলতে মই অকণমান পিঁয়াজ দি দিছোঁ আৰু পিঁয়াজখিনি অলপ ভাজি ল'ম। আনফালে মই দুটা আলু বইল কৰি ৰাখিছিলোঁ, সেই দুটা এতিয়া দি দিছোঁ। ধুনীয়াকৈ গুড়া হৈ যোৱালৈকে এইখিনি লৰাই লৰাই ভাজি থাকিম। সোৱাদ অনুসৰি ইয়াত মই দিছোঁ নিমখ আৰু হালধি প্ৰয়োজন অনুসৰি, আকৌ এবাৰ লৰাই লৈছোঁ আৰু দিছোঁ অকণমান জিৰা গুড়া। ইয়াত মই আৰু বেলেগ একো নিদিওঁ মছলা, এইখিনিয়ে হ'ব। আৰু এতিয়া যিখিনি মই পেষ্ট ৰেডি কৰিছিলোঁ সেইখিনি দি দিছোঁ, বহুত ভাল হয় আমাৰ পেটৰ কাৰণে নৰসিংহ ভেদাইলতা, সেইটো নতুনকৈ মই কোৱাৰ প্ৰয়োজনে নাই। ভালকৈ অলপ সময় ভাজি লৈ ইয়াত মই গৰম পানী দি দিছোঁ আৰু ধুনীয়াকৈ লৰাই দি এটা উতল অহালৈকে এনেদৰে ৰাখি থৈছোঁ। এটা উতল অহাৰ পিছতে মই ইয়াত ফ্ৰাই কৰি লোৱা মাছখিনি দি দিছোঁ আৰু মাছ দিয়াৰ পিছত ঢাকোন লগাই আমি ভালকৈ সিজিবলৈ ৰাখি দিম।
লাহে লাহে পানী কমি আহিছে, তাৰ মানে আমাৰ জোল ৰেডি হ'ব হৈছে। মই এটা কেঁচা জলকীয়াও দি দিলোঁ, এইখিনি হৈ গ'ল আৰু গেছটো অফ কৰি দিছোঁ। মই কিন্তু জ্বলা কমকৈ দিছোঁ। এয়া হৈ গ'ল ভেদাইলতা আৰু নৰসিংহ পাত দিয়া মাগুৰ মাছৰ জোল। এইবোৰ হৈছে আমাৰ থলুৱা লগতে স্বাস্থ্যকৰ ব্যঞ্জন, ছালৰ কাৰণে ভাল, তাৰোপৰি পেটৰ কাৰণে বহুতেই বেছি ভাল। মই জ্বলা কমকৈ দিছোঁ। খাই পিনে কেনেকুৱা লাগিল জনাই আছোঁ বাৰু। ইফালে মায়ে বনাব শুকান মাছ আৰু কচু। এয়া হৈছে ঘৰত শুকুৱা মাছ, মামী এজনীয়ে দিছিলে, যিবোৰ নেকি তলত জুই ধৰি চালনীত দি দিয়া হয়, কিনা নহয়। মোৰ ভাল লাগে খাই, বহুত দিন হ'ল খোৱা নাই, আজি খাম কচুৰ সৈতে। একদম চিম্পল, অকণমান তেলত নহৰু দিছে আৰু তাতে দিব অকণমান গোটা জিৰা। এয়া গোটা জিৰা দিছে আৰু তাৰপিছত দিব কচু। এতিয়া কচুখিনি দি দিছে, একেবাৰে চিম্পল, নিমখ হালধি দিব আৰু ভালকৈ ভাজিব সিজি যোৱালৈকে, আৰু তাৰপিছত তাতে মাছখিনি দি দিব। দুপৰীয়া ভাত পানী খোৱাৰ পিছত মোৰ আৰু ভিডিঅ' কৰিবলৈ নহ'ল, কাৰণ অকণমান এডিটিঙৰ কাম আছিলে, সেইবোৰত লাগিলোঁ। আৰু তাৰপিছত ইটো সিটোকৈ আলহী আহিলে, এনেকৈ কথা বতৰা পাতি টাইমখিনি গুচি গ'ল, ভিডিঅ' কৰা নহ'ল। সেয়েহে এতিয়াহে ভাবিলোঁ ভিডিঅ'টো বোলো খতম কৰিব লাগে। আৰু এতিয়া মই বেলেগ একো নবনাওঁ, কেৱল কাচকল আৰু আলু ভাজিম। কাচকল যিহেতুকে আইৰণৰ কাৰণে ভাল, আৰু হ'ল ঘৰৰ পৰা মানে তিনিচুকীয়াৰ পৰা অহাৰ পিছত কাচকল খোৱাই হোৱা নাই, আজি সেইকাৰণে ভাবিছোঁ কাচকলকে খাওঁ। দুপৰীয়াৰ মাগুৰ মাছ আৰু নৰসিংহ পাতৰ জোল অকণমান আছেই, খাবলৈ বহুত ধুনীয়া হৈছিল, মানে টেষ্টি হৈছিল পূৰা, আৰু বিশেষকৈ হেল্ডি হয় যিহেতুকে, সেইবোৰ খাব লাগে। লগতে কচু ভাল লাগিছিলে শুকান মাছৰ লগত। আপোনালোকে বাৰু ভেদাইলতা আৰু মাগুৰ মাছৰ জোল এনেকৈ খাই নাখায় জনাবচোন, লগতে কচু আৰু শুকান মাছ। মোৰ খুব ভাল লাগিলে খাই, বহুদিনৰ পৰা খাবলৈ মন গৈ আছিল, আজি খালোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, গুড নাইট।